कल्पना सहयोग करिसे इंडिगो पेंट डर्ट प्रूफ एंड वाटर प्रूफ एक्सटेरियर लेमिनेट पेंट मोर मते गय बे पाबो ना लागे की कागजत सही करিব লাগে কোড কোড সাইন করিব লাগে দাদাই টিকমার্ক দি পঠাইছে বি প্র্যাকটিক্যাল মানব কিছুমান কথাত প্র্যাকটিক্যাল হ বলি কলে হব নোয়ারি নোয়াইলো তুমি প্র্যাকটিক্যাল হবই লাগিব কি জানি প্র্যাকটিক্যাল হলে সকলো ঠিক হয়ে যায় ও তো এটা কাম করিবিছো আইতার আজিৰ পা দুপৰিয়াৰ ভাত খাস আমাৰ ইয়াতে খাবলৈ কছু বুলি কবি দে পুবালি পুবালি অ এফালে আহাচোন গৈছো কি হল কোৱা মই যাওঁ নহয় মই এতিয়া কি কৰিম আৰে মোক অলপ সহায় কৰি দিব পাৰা সহায় অঁ কৰো বুলি ভাবিলে তো বহুত কিবা কিবি কৰিব পাৰা কিবা চুলিখিনি আঁচুৰি দিব পাৰা চাৰ্টৰ বুটাম কেইটামান এৰি দিব পাৰা ৰুমালখন পাৰ্চটো হাতত তুলি দিব পাৰা আৰু হ'ব ঘৰলৈ অহা পিছৰ পৰা খুব ৰোমান্টিক হৈ আছা যে কথাটো কি শহুৰৰ ঘৰটো আটাইকেইদিন গালি খাই পাৰ কৰিলোঁ এতিয়া তোমাৰ পৰা অকণ মৰম ল'ব বিচাৰিছোঁ কি বেয়া পাইছা নেকি মই তোমাক বেয়া পাই গালি পাৰি থকা নাই অ তুমি কথাবোৰ বাৰে বাৰে অপোজ কৰি থকা কাৰণেহে বুজি পাওঁ সেইকাৰণে মই তোমাৰ কথাবোৰ ধৰিও থকা নাই বাৰু সেইবোৰ বাদ দিয়া এতিয়া আৰু অকণ ওচৰলৈ আহা পাগলটো তোমাক মই কি কৈ আছো শুনিছা নে নাই হয় তুমি তাইক কথাটো সোধা মই তুমি এইটো সুধিব লাগিব নহলে এইবোৰ কথা মই সুধিম নেকি কেনেকুৱা কিবা হোৱাহেঁতেন তাই মোক নিশ্চয় ক'লেহেঁতেন নক'বতো পাৰে মই তোমাৰ কথাটো সুধিবলৈ কৈছোঁ তোমাৰ সোধাত আপত্তি কি চন্দ্ৰা তুমি কথাটোত গুৰুত্ব নিদিয়াৰ দৰে লাগিছে যে আপুনিও যে মা কিয় গুৰুত্ব নিদিম তুমি তাইক কথাটো আজিয়েই সোধা আৰু কি হৈ আছে মোক কোৱা ভাল খবৰ এটা পাম বুলি মই বেছি সময় ৰৈ থাকিব নোৱাৰোঁ সুধিবা তুমি তাইক কি বেয়া পাইছে অঁ তাইৰ মতিগতি দেখিতো মোৰ তেনেকুৱাই লাগিছে তাই আকৌ কিয় বেয়া পাইছে জানো মইতো সেইটো কথাই বুজি পোৱা নাই মই তাইক সুধিম ৰ নালাগে নালাগে মই দুদিনমান চাই লওঁ তাৰপিছত মই নিজেই সুধিম চন্দ্ৰাক বুজি পাবলৈ বৰ দিগদাৰ দেই তাই যদি ডালে ডালে মই পাতে পাতে এইবোৰ মানে বৰ টেনশ্যনেই হ'ল আৰু দেই একো টেনশ্যন হোৱা নাই তোক মই কথাটো ক'লোঁ এতিয়া কি হয় তই চাই থাক অঁ ঠিক আছে দে সঁচাকৈ চন্দ্ৰাই বেয়া পাইছে নেকি কিন্তু বেয়া পাই কি লাভ হ'ব বেয়া পোৱা মানেইতো তাই নিজেই এঘৰীয়া হোৱা তাতকেতো বেলেগ একো নাই এই কথাটো মই ভাস্কৰক ক'ব লাগিব সি বৰ চন্দ্ৰাৰ ফৰে কথা কৈ থাকে নহয় গম পাব সিদ্ধাৰ্থ
ভাল খবৰটো পাম যেনে লাগিছে দেই। এই মনটো মুকলি হৈছে মানে সিদ্ধাৰ্থৰ লগত চাগে। শুনাচোন, তোমাৰ লগত মোৰ অলপ কথা আছে। কি কথা? ৰুমলৈ আহা। অঁ কোৱা। ফোন কৰি আছো, ৰিচিভ কৰা নাই যে, কিয়? কথা পাতিবলৈ সময় পোৱা নাই অ, দাদাই কিবা এটা বুজাই আছিল, এতিয়াতো এফালে পঠাইছে। অঁ ঠিক আছে, শুনা না, কথা এটা হ'ল নহয়, গম পাইছানে নাই? কি? চন্দ্ৰাই বোলে ৰাণীৰ ভাল খবৰটোৰ কাৰণে ভাল পোৱা নাই। এইবিলাক কথা এতিয়া নাপাতো, মানে এইবিলাক কথা পতাৰ মুড মোৰ একেবাৰে নাই এতিয়া। এ বেছি আৰু দেই তুমি, হ'ব দিয়া। কি যে মানুহ নহয় এজনী, কেতিয়া কি কথা পাতিব লাগে একেবাৰে নাজানে। অকাই পকাই মই তোমাক বহুত কথা কৈ আছো, কিন্তু এইবাৰ মই তোমাক চিধা চিধিকৈ ক'ব বিচাৰিছো। কি কথা? মায়ে তোমালোকৰ পৰা সোনকালে এটা ভাল খবৰ শুনিব বিচাৰিছে, যিটো মই তোমালোকক কৈ আছো। আৰু সেই ভাল খবৰটোনো কি, মই চাগে নকলেও তুমি বুজি পাইছা। আনকি মায়ে এনেকৈ ভাবিছে যে খুব সোনকালে ৰাণীয়ে এই ভাল খবৰটো দিব পৰা হৈ গৈছে। মোক বাৰে বাৰে ৰাণীক কথাটো সুধিবলৈ কয়। তুমি কি কলা? মই কেনেকৈ কওঁ যে মই ভাল খবৰটো দিব পৰাকৈ তেওঁলোক ওচৰ চপাই নাই, এতিয়াও তেওঁলোক অচিনাকিয়ে হৈ আছে। মই জোৰ কৰি তেওঁক ৰাণীৰ ৰুমত সোমাই থৈ অহাৰ পাছতো সিদ্ধাৰ্থই ৰুমৰ পৰা ওলাই গোটেই ৰাতিটো চোফাত বহি কটায়, যাৰ কাৰণে তেওঁ অসুস্থ হৈ পৰে, কামত মন নবহে। তেনেস্থলত তেওঁলোকৰ পৰা এটা ভাল খবৰ আশা কৰাটো এটা অলিক কল্পনাৰ বাহিৰে আন একো নহয়। ক'ব পাৰোঁনে মই এইবিলাক কথা? আৰু এইবোৰ কথা কোৱাৰ পাছত মাৰ কি অৱস্থা হ'ব, সেই কথাটো তোমাক নক'লেও তুমি বুজি পাইছা চাগে। যাৰ যি মনৰ অৱস্থা হয় হৈ থাকক, মই যিটো বিচাৰিছো সেইটোৱে। তেনেহলে বিয়া কিয় কৰাইছিলা? মই বিয়া কৰাইছিলো? সন্তানৰ আশাত যে তুমি দ্বিতীয় বিবাহ কৰাব নোৱাৰা, সেই কথাটো তুমি তেতিয়া কিয় মাক স্পষ্টকৈ নক'লা? মইতো স্পষ্টকৈ কৈছিলো। হয়তো কৈছিলা, তোমাৰ কথা স্পষ্ট আছিল কিন্তু জোৰ নাছিল। কি? আজি যেনেকৈ তুমি জোৰ দি ক'ব পাৰিছা তুমি যি ভাবিবা তাকে কৰিবা, তেতিয়াই তুমি মাৰ আগত কিয় স্পষ্টকৈ নক'লা যে তুমি দ্বিতীয় বিবাহ কৰাব নোৱাৰা বুলি? মাৰ আগত কথা ক'বলৈ হ'লে তোমাৰ মাত কিয় হেৰাই যায়? নে মই নজনাকে তোমাৰ ক'ৰবাত কিবা দুৰ্বলতা আছে যাৰ কাৰণে তুমি মাৰ আগত কথাবোৰ খুলি ক'ব নোৱাৰা? দুৰ্বলতা একো নাই, কিন্তু এইটো সঁচা যে মই যি ভাবো বা যি কৰিব খোজো তাত তুমি কোৱাৰ দৰে জোৰ কম থাকে। কিন্তু কিয়? এক কথাত মনৰ কথা খুলি ক'ব নোৱাৰাটো মোৰ স্বভাৱ। আৰু আৰু কি? মা যিটো বিচাৰে তাত না কৰিবলৈ মোৰ ক'ৰবাত কষ্ট। তাৰমানে যিটো কথা তোমাৰ মনে বিচৰা নাই সেইটো কথা তোমাৰ মায়ে বিচাৰিছে কাৰণে তুমি কৰিবানে? সঁচা কথা, মাক বুজাই ক'ব পৰা শক্তিখিনি মোৰ থাকিব লাগিছিল, কিন্তু কাৰোবাক বুজাবলৈ গ'লেই মোৰ নিজৰ মাত হেৰাই যায়। কিয় তেনেকুৱা হয় মই নিজেই নাজানো। তাৰ উপৰিও দেউতা ঢুকোৱা পিছৰে পৰা মায়ে মোক আৰু পোৱালিক যিদৰে ডাঙৰ কৰিলে, দেউতাৰ কামবোৰ চম্ভালি লৈ আমাক আমাৰ ঠাইত থিয় হ'বলৈ সুযোগ দিয়ে, সেইবোৰ কথা মনলৈ আহিলে মই কেনেকৈ মাৰ অবাধ্য হৈ যাব পাৰোঁ? মায়ে আমাক দুটাক ডাঙৰ কৰিবলৈ যিখিনি কষ্ট কৰিছিল সেই কষ্টখিনি নিশ্চয়কৈ দেখাৰ পিছত মাৰ মতৰ বিৰুদ্ধে কেনেকৈ যাওঁ কোৱা? এইটো মোৰ সম্পূৰ্ণ ব্যক্তিগত কথা, মই ৰাণীৰ লগত কোনো কাৰণতে এডজাষ্ট হ'ব নোৱাৰোঁ আৰু নহওঁ। তুমি কি ভাবিছা, ৰাণী কি সদায় এনেকৈ সহ্য কৰি থাকিব? তুমি হয়তো বুজি পোৱা নাই, প্ৰতিদিনে তুমি যেনেকৈ ৰাণীক এভইড কৰি আছা সেয়া এগৰাকী নাৰীক কৰা চৰম অপমান। যদি সেয়া অপমান বুলি তাই গুচি যায় মই আটাইতকৈ সুখী হ'ম। আৰু মায়ে তোমাক কেৰি দিব তেতিয়া তুমি কি উত্তৰ দিবা? তুমি যেতিয়া মোক জেৰা কৰাৰ দৰে প্ৰশ্ন কৰিছা, আজি মই তোমাক এটা প্ৰশ্ন কৰিম। কি প্ৰশ্ন? মোৰ ইচ্ছা নোহোৱা স্বত্তেও তুমি আন এগৰাকীক বিয়া কৰাই দিয়াৰ কাৰণ কি? তুমি দেখোন সকলো জানাই। মই কি জানো সেইটো বাদ দিয়া, তুমি কেনেকৈ আন এগৰাকীৰ হাতত মোক গোটা দিব পাৰিলা সেই প্ৰশ্নৰ উত্তৰ আজি মোক লাগে। কাৰণ মায়ে বিচৰাৰ কাৰণে বা মাৰ অবাধ্য হোৱাৰ কাৰণে মই ৰাণীক বিয়া কৰোৱা নাই। তেনেহ'লে মই তোমাক বুজি নাপালো চন্দ্ৰা, তুমি আচলতে বিচাৰিছা কি? মই কি কৰিলে তুমি সুখী হ'বা মই একোৱেই বুজি নাপালো। মই তোমাক এনে আন কাকোকে আপোন কৰিব নোৱাৰো বুলি হাজাৰবাৰ উদঙাই দিয়াৰ পিছতো তুমি মোৰ কথাত অকণো গুৰুত্ব নিদিলা। আজি মই তোমাক সুধিছো মোৰ চেণ্টিমেণ্ট মোৰ ইম'চনক গুৰুত্ব নিদিয়া কাৰণ কি? তোমাৰ প্ৰব্লেম কেতিয়া শেষ হ'ব? যেতিয়া এই পৃথিৱীৰ পৰা মই গুচি যাম তেতিয়া? তুমি নুবুজিবা চন্দ্ৰালী, সিদ্ধাৰ্থৰ পাছত এই বংশ ৰক্ষা কৰোঁতা কোনো নাথাকিব। এই ছবিখন লৈয়ে যদি মই মৰিব লগা হয়
মই মৰিও শান্তি নাপাম। যদি বুজিবলৈ চেষ্টা নকৰা তেনেহলে মই ডিভৰ্চৰ ব্যৱস্থা কৰিম। আসলতে কথাটো মাই উপায় নোপোৱাতহে ভাবিবলগীয়া হৈছে। অঁ, তুমি কোৱাৰ দৰে আমি বেলেগৰ সন্তান তুলি লোৱাৰ কথা ভাবিব পাৰিলোহেঁতেন, কিন্তু এতিয়া নাভাবো। কাৰণ দুখ সিদ্ধাৰ্থৰ নহয়, তোমাৰ। এযুগ যেন লাগে। যি সময়ত মানুহৰ প্ৰয়োজন আছিল সেই সময়তে এটা এটাকৈ সকলোৱে এৰি গুচি গ'ল। কেনেকৈ যে অকলে অকলে দিনবোৰ পাৰ কৰো ভাবিয়ে নাপাওঁ। কেলেনো তেনেকৈ কৈছে আইতা, আমিবোৰ দেখোন আছোৱে আপোনাৰ লগত। এহ, তাই আৰু মোক সদায় ৰখি থাকিবনে? কোনদিনা কাৰ ঘৰৰ আগফাল পিছফাল কৰিব লগা হয় ঠিক নাই, তাই আকৌ মোক ৰখি থাকিব। মই এতিয়া বিয়া নহওঁ দেই। হ'ব বাৰু, এতিয়া মোৰ লগত মুখ চুপতি মাৰি থাকিব নালাগে। পাৰ যদি চাহ অকণমান বনাই খোৱা। খুৱাম বাৰু, তাৰ আগত মই এটা কথা কৈ লওঁ বুলি ভাবিছিলোঁ। ক, মানে ৰাণীয়ে তাত ভালেই আছে ন? ভালেই যেন লাগে, ইহঁতেতো তাইক মৰমেই কৰে। এই এনেহে মোৰ অকণমান ভয় লাগে। এই বাইদেউয়ে ভাল খবৰ এটা আশা কৰি আছে বুলি কৈছিলোঁ নহয় মই তোক। এই ভাল খবৰটো যদি সোনকালে আহি যায় তেতিয়াহ'লে সকলো ফালে ভালেই হ'ব যেন পাওঁ মই। হেৰি নহয়, সেইদিনা বোলে মানৱ দা সিহঁতৰ ঘৰলৈ গৈছিল? গৈছিল, চন্দ্ৰাৰ পৰা বোলে কিবা এটা চহী ল'ব লাগে। সি বোলে আজিকালি ৰবিনৰ লগত কাম কৰে, মই এতিয়াহে গম পাইছোঁ। আৰু তোক কোনে ক'লে তালৈ গৈছিল বুলি? সিয়ে কৈছিল। মানে ৰাণীয়ে আপোনাক কিবা কৈছিল নেকি সেই তালৈ যোৱা কথাটোক লৈ? মইহে তাইক কৈছিলো, মই আকৌ তাক ৰবিনে পঠিয়াইছে বুলি গম নাপাওঁ নহয়। মই বোলো ইহঁতক বেছি অহা যোৱা কৰি থাকিবলৈ নিদিবি। সেইদিনা মোৰ ঘৰত মদ খাই উৎপাত কৰাৰে পৰা মোৰ তাৰ ওপৰত খঙেই উঠা হৈছে। এনেই মোৰ তাক বেয়া পাবলগীয়া একো নাই, মই জনাত সেই ল'ৰাটোও ভাল। কেলেই জানো সিদিনাখন সি ইমানখন উৎপাত কৰিলে? আগতে কাম বন নকৰে বুলি বেয়া পাইছিলোঁ, এতিয়া কামতো ধৰিছে। নিজৰ মতে ভালদৰে চলি থাকিলেই হ'ল। হেইয়া, তোক মই চাহ বনাবলৈ ক'লোঁ, তই আকৌ এইবোৰ কি কথা উলিয়াই আছ? তই বহ, ময়ে বনাই আনোগে। আচল কথাটো উলিয়াবই পৰা নাই নহয়। আইতা, ও আইতা, অ দাদা কওক। তুমি অফিচতে আছানে হেমন্ত? আছো। ই আহিলনে হেমানৱ? আহিলে আহিলে। কিবা কৈছে নেকি? কিবা মানে যি কৈছে সকলো কোৱা। আপোনাৰ কামটো হ'ল, কিন্তু ছোৱালীজনীক সি লগ নাপালে। লগ নাপালে মানে সি গৈছে বুলি তাই নাজানিবও পাৰে। তাই আইতাকক লগ পাইছিলে বোলে। বঢ়িয়া, মই গৈ আছোঁ, তাক যাবলৈ নিদিবা। ঠিক আছে, হ'ব। আপুনি মোক বাৰে বাৰে কিয় জোৰ দি আছে মই বুজি পোৱা নাই। তেওঁৰ মন তুমি কেনেকৈ ঘূৰাবা বহুতখিনি তোমাৰ ওপৰত নিৰ্ভৰ কৰিব ৰাণী। তেওঁ মোক সহ্যই কৰিব নোৱাৰে, তেওঁৰ মন মই কেনেকৈ ঘূৰাম? আচলতে এইবোৰ দেখি থাকিলে ইয়াত এক মুহূৰ্তও থাকিবলৈ মন নাযায়। কিন্তু নাযাওঁ, বহুত কথা চিন্তা কৰি নাযাওঁ। তথাপিও এটা কথা কওঁ, আনৰ চকুত আৱৰ্জনা হৈ কিমান দিন থাকিম সেয়া মই নাজানো। নাই নাই ৰাণী, তেনেকুৱা ভুল নকৰিবা। তেওঁ তোমাক আৱৰ্জনা বুলি নাভাবে। মোৰ ঠাইত আপুনি থকা হ'লেও এনেকৈয়ে ভাবিলেহেঁতেন। মই সহ্য কৰিবলৈ চেষ্টা কৰিছোঁ কেৱল আইতাৰ মুখলৈ চাই। এতিয়া অৱশ্যে মোৰ মনত জেদৰ ভাৱ জন্ম নোহোৱা নহয়। জেদ? কি পৰিস্থিতিত মই এইখন ঘৰলৈ বিয়া হৈ আহিছিলোঁ, কাৰ বুকুত জুই জ্বলাই মই এইখন ঘৰৰ বোৱাৰী হৈছিলোঁ সেয়া আপুনি সকলোৱে জানে। কিন্তু বোৱাৰী হৈ মই পাইছোঁ কি এইখন ঘৰত? বোৱাৰীৰ কোনো মৰ্যাদাই নাই, তাৰ উপৰি সন্তানৰ হেঁচা। মায়ে যদি মোক কিবা ক'ব হয় নহয় মই কিন্তু ডাইৰেক্ট কৈ দিম। নাই নাই, মায়ে তোমাক একো নকয়, তুমি কেৱল মই কোৱা মতে অকণমান চেষ্টা কৰা। কি, তেওঁক মোৰ প্ৰতি মন ঘূৰাব লাগে? তুমি পাৰিবা, তেওঁৰ মনটো বাহিৰৰ পৰা দেখিবলৈহে টান,
তেওর মনটো জানি চলিব পাৰিলে কোনো দরকার নাই মই বুদ্ধি করে তেওর মন ঘুরাবলে মুখ খন্তানোর প্রয়োজন নেকি দুদিনমান চাও সদায় যদি মোক আঁতরাই রাখে কিহর কারণে থাকি মই ইয়াত ইফালে আইতাও কাম করবলে আহে আইতা কাম করার পর মুক্তি দিবলৈহে মই বিয়া হৈছিলোঁ ভবা মতে যদি এটাও নহয় কিয় থাকি মই এখন ঘরত রাণী তুমি ভয় করিব নালাগে যিমান কেদিন থাকিম ভালকৈ থাকিম যিমানলৈকে পাৰো সিমানলৈকে সহ্য করবলে চেষ্টা করিম আৰু যদি নোৱাৰো কাৰণ সকলোৰে থকাৰ দৰে স্বাভিমান মোৰো আছে তাই নিজেই চপায়না দুখ মই আঁতৰাই পঠাম মানৱৰ হতুৱাই আঁতৰাই পঠাম আৰু সেইকাৰণে মই মানৱক বুজিছোঁ দাদা সকলো বুজি পাইছোঁ আৰু এটা কথা বুজি লোৱা এই কথা যাতে তোমাৰ আৰু মোৰ বাহিৰে কোনেও গম নাপায় দুখ অন্তৰত বৰ দুখ পাইছোঁ কওঁ বুলি ভাবি যে সবকে ক'ব পাৰোঁ কিন্তু নকওঁ ঘৰৰ পৰা আঁতৰি কাম কৰি আছোঁ গতিকে ঘৰৰ মানুহখিনিও ধৰিব পৰা নাই মই কি পৰিস্থিতিত কি দুখত চটফটাই আছোঁ দুখ সিহঁতেও পাইছে কিন্তু মোৰ দৰে চটফটাই থকা নাই কাৰণ মোৰ বাহিৰে ঘৰৰ আটাই কথাটো মানি ল'ব পাৰিছে নাই মই নোৱাৰোঁ কোনো কাৰণতে মই এইটো কথা মানি ল'ব নোৱাৰোঁ বুজি পাইছানে হয় পাইছোঁ কি বুজি পাইছা কিহৰ কাৰণে মই দুখ লৈ আছোঁ কি কথা মই মানি ল'ব পৰা নাই এই কথা মই দেখোন কোৱাই নাই তুমি নোকোৱাকেই বুজি পালা নহয় মানে দাদা শুনা সেই যে ল'ৰাটো মানৱ হয় তাক মই কিয় ইমান ইণ্টাৰেষ্ট দিছোঁ জানা ইটা দুচৰ পৰা দাঙি বালি অলপ বস্তাত ভৰাই দুখোচা মাৰিলেই জিমৰ ইনষ্ট্ৰাক্টৰ হ'ব পাৰেনে ইনষ্ট্ৰাক্টৰ হ'বলৈ যিমানখিনি নলেজৰ প্ৰয়োজন সেইখিনি নথকাকৈয়ে তাক মই জিমৰ ইনষ্ট্ৰাক্টৰ বনাইছোঁ ইমানখিনি আগ্ৰহ দেখাইছোঁ কিন্তু কিয় তুমিও চাগে কিয়টোৰ অৰ্থ বিচাৰি নথকা নহয় হয় মই ভাবিছোঁ কথাটো কাৰণ এটাই মোৰ এই ভিতৰৰ জুইকুৰা মানৱৰ হাতেৰে নুমাব লাগিব ইয়েই একমাত্ৰ মানুহ যি আমাৰ সকলোৰে দুখবোৰ বহু দূৰলৈ লৈ যাব পাৰে এই কথা জনাৰ পাছত কি মই তাক আদৰ সাদৰ নকৰিম তাক মই মোৰ কামৰ দায়িত্ব দি আপোন কৰি নলম লম ল'বই লাগিব এতিয়াও চাগে তোমাৰ মনত এটা প্ৰশ্নই খুদুৱাই আছে কি সেই কথা কি সেই দুখ যি কেৱল মানৱেহে উপক্ষম ঘটাব পাৰে হয়নে নহয় হয় কিন্তু এই দুখ কি জানা মোৰ ভণ্টিৰ ওপৰত কৰা চৰম অন্যায় সিহঁতৰ ঘৰৰ মানুহে তাইৰ ওপৰত কৰা অত্যাচাৰ তাই সন্তান জন্ম দিব নোৱাৰাৰ কাৰণে তাইক কৰা চৰম শাস্তি তাইক সিহঁতে এনেকৈ মানসিক চাপ দিলে যে তাই হাঁহি হাঁহি সতিনী গোটাই আনিবলৈ বাধ্য হ'ল তাই নিজেই চপাই অনা দুখ মই আঁতৰাই পঠাম মানৱৰ হতুৱাই আঁতৰাই পঠাম আৰু সেইকাৰণে মই মানৱক বুজিছোঁ দাদা সকলো বুজি পাইছোঁ তোমাক ভাল পাওঁ কাৰণে তোমাৰ সন্তানৰ মাতৃত্বৰ সুখ ল'ব বিচাৰিছোঁ তুমি কিয় কৃপণালী কৰি আছা কিয় ময়ো তোমাক ভাল পাওঁ চন্দ্ৰা কিন্তু তোমাৰ বাহিৰে মই কাৰো কথাকে ভাবিব নোৱাৰোঁ কোনো অৰ্থ নাই তোমাৰ এই ভালপোৱা যি ভালপোৱাই মোক মোৰ ত্যাগৰ মূল্য দিব নোৱাৰে চন্দ্ৰা সহযোগ কৰিলে ইণ্ডিগ' পেইণ্ট ডাৰ্ট প্ৰুফ এণ্ড ৱাটাৰ প্ৰুফ এক্সটেৰিয়ৰ লেমিনেট পেইণ্ট